অলপ এই চাইডলে এই কাৰেণ্টৰ পোষ্ট দুটা গ'লে যাওকচোন ছাৰ তিনিজন মই ছাৰ আৰু এই ৰাজীৱ বৰদলৈ ছাৰ এইটো ৰাস্তা দি গৈছিলোঁ ছাৰ ছাৰ মোৰ পিছত ৰাজীৱ বৰদলৈ পিছত ছাৰক মাজত সোমাই গৈছিলোঁ আমি গৈ সেইখিনি জপনাখন পাইছোঁ সেইখিনি অকণমান বাম ছাৰ তেতিয়া ৰাজীৱ বৰদলৈ ধপধপনি শুনিছোঁ ছাৰ শুনি পেলাই মই লগৰ লগত তাৰপৰা ইয়ালৈ সাঁতুৰিলোঁ এইখিনি ৰাজীৱ বৰদলৈ খালী মোবাইলৰ পোহৰটো দেখিছোঁ ছাৰ এইখিনি মাতামাতিকৈ গৈছিলোঁ মোবাইলৰ পোহৰটো দেখি তাৰপিছত মই চিধা এইপিনে সাঁতুৰি আহিলোঁ আহিটোতো নাইকিয়া হ'ল ছাৰ মই যেনে তেনে গৈ সেই কাৰেণ্টৰ প্ৰশ্ন গৈ দিছিলোঁ ছাৰ সেইখিনি আহি পালেহি কিন্তু ছাৰ মই অহা দেখি ছাৰো গুচি আহিলে তো তাৰপিছত মই যেতিয়া উঠি দেখিছোঁ এই কাৰেণ্টৰ প্ৰশ্ন গৈ ছাৰ ডুব গৈছে মই তেতিয়া চিঞৰিছোঁ মোবাইলটো এৰি দিয়ক আৰু টৰ্চটো এৰি দিয়ক কিন্তু ছাৰৰ টৰ্চটো আছিল মোবাইলটো আছিলে আৰু মোৰ ৰিটাৰ্ণ আহিবলৈ শক্তি নাই ছাৰ অঁ সেইখিনি এই গাড়ীখনৰ সেইটো চাইডে সেইখিনিতে ডুব গৈছে অঁ এইটো আমাৰ দ্বিতীয় আপোনাৰ পিছৰজনৰ আগৰজনৰ সেইখিনিতে ডুব গৈছে আপোনাৰ পিছত যিজন আছে তাৰ আগত যিজন আছে সেইটো কোনতে গৈছে সেইখিনিতে হয় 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 তেওঁ কাৰেণ্টৰ পোষ্টলৈ আহিছিলে অলপ এই চাইডলৈ এই কাৰেণ্টৰ পোষ্ট দুটা গ'লে যাওকচোন ছাৰ তিনিজন মই ছাৰ আৰু এই ৰাজীৱ বৰদলৈ ছাৰ এইটো ৰাস্তা দি গৈছিলোঁ ছাৰ ছাৰ মোৰ পিছত ৰাজীৱ বৰদলৈ পিছত ছাৰক মাজত সোমাই গৈছিলোঁ আমি গৈ সেইখিনি জপনাখন পাইছোঁ সেইখিনি অকণমান বাম ছাৰ তেতিয়া ৰাজীৱ বৰদলৈ ধপধপনি শুনিছোঁ ছাৰ শুনি পেলাই মই লগৰ লগত তাৰপৰা ইয়ালৈ সাঁতুৰিলোঁ এইখিনি ৰাজীৱ বৰদলৈ খালী মোবাইলৰ পোহৰটো দেখিছোঁ ছাৰ এইখিনি মাতামাতিকৈ গৈছিলোঁ মোবাইলৰ পোহৰটো দেখি তাৰপিছত মই চিধা এইপিনে সাঁতুৰি আহিলোঁ আহিটোতো নাইকিয়া হ'ল ছাৰ মই যেনে তেনে গৈ সেই কাৰেণ্টৰ প্ৰশ্ন গৈ দিছিলোঁ ছাৰ সেইখিনি আহি পালেহি কিন্তু ছাৰ মই অহা দেখি ছাৰো গুচি আহিলে তো তাৰপিছত মই যেতিয়া উঠি দেখিছোঁ এই কাৰেণ্টৰ প্ৰশ্ন গৈ ছাৰ ডুব গৈছে মই তেতিয়া চিঞৰিছোঁ মোবাইলটো এৰি দিয়ক আৰু টৰ্চটো এৰি দিয়ক কিন্তু ছাৰৰ টৰ্চটো আছিল মোবাইলটো আছিলে আৰু মোৰ ৰিটাৰ্ণ আহিবলৈ শক্তি নাই ছাৰ অঁ সেইখিনি এই গাড়ীখনৰ সেইটো চাইডে সেইখিনিতে ডুব গৈছে অঁ এইটো আমাৰ দ্বিতীয় আপোনাৰ পিছৰজনৰ আগৰজনৰ সেইখিনিতে ডুব গৈছে আপোনাৰ পিছত যিজন আছে তাৰ আগত যিজন আছে সেইটো কোনতে গৈছে সেইখিনিতে হয় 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 তেওঁ কাৰেণ্টৰ পোষ্টলৈ আহিছিলে